dateng. Hai, jadi kami di Bugole anak khusus. Sudilah. Iskudilah. Sudilah apa? Di Bugole. Hai, Max loga tu. Matu Nisa sini pasai. Mau mainu Bugole. Jadi traveling blogger apa nama le? Kau ni bahvi le? Iskudilah le. Di Bugole apa? Di Jalan apa? Di Bugole. Bisa kamu apa? Mula kata saya Sneha. Budak kuhai. Tu, ahok. Jatuh tu, arum mau koru. Okey, bagai. Apa nak kau fakulu ke mood YouTube channel? Kepa halus, selamat jalan isu. Video tu saya kena file. Jalan apa? Like kiri bo, comment kiri bo, share kiri bo. Aro, biar halai kali sini apa ibu? Dijai button tu klik nak kiri bo. Like, aro like. Kau yang klik kau ibu, request kau yang dia. Aduh, nampak macam subscribe kau ibu channel tu. Nampak macam start kau itu, aku sih costa kau itu, jadi YouTube channel tak growth kau ibu lagi macam costa kau. Jadi kau itu bila views nampak, nampak views di bawah pasu, ambau macam he. Ada aku kau tengah hat, mesti tengah hat pay suri. Rocky ni? Kau Rocky kau sebelah kan? Kau Rocky. Muzak pani pihal lagi, dah cukup pani kau lagi bahasa kan? Hamba. Ada apa? Hello, hello. Kau tu ada apa ni pihal? Puska lah kau cer, puska lah. Ini puska. Kami bawa mana puska bisa ya tu ya. Jadi kita mesti tahu dah mana dia lagi. Mana di depo ia tak pusing lah. Kita mana lah. Ia dalamnya nanti sama dia nak tu ni time. I don't know about tengah hat. Oh here.
মই ভ্যানিলা চকলেট কি ভ্যানিলা আছে না ভ্যানিলা আছে হয় মই ভিডিও কৰা নাই মই এনে এনে কথা কৈ আছো বেতাল বেতাল আইসক্রিম খাইছে ইয়াৰ নামটো মই বেতাল কিয় দিছো গম পানে যিদিনাখনৰ পৰা মই ইয়াক মই স্কুটিত মই পাঁচপালত উঠাই পেলাই দিলোঁ সেইদিনাখনৰ পৰা ই বিক্ৰম পিঠিত বেতাল উঠাইছে না উঠিলে যে উঠিলে আৰু নমা নাই মানে মোক ইমানেই ঘূৰাইছে ইমানেই ঘূৰাইছে মই হাইৰাণ হৈ গৈছোঁ মই কেনেকৈ নমাম হ'ব এতিয়া মই ক'লা খাম ক'লা বিৰাট ভাল পাওঁ খাই তো খাই লওঁ ইয়াত ঠেলাখন অকণমান বেলেগ আছে আন আন গমান ঠেলা অ ভিতৰটো ভিতৰটো খাই আছে ন টিপি থাকিব লাগিব এটা খাই ট্ৰাক গৈছে এইবিলাক পানীবিলাক ওৱান টু থ্ৰী আৰু সেইফালে ক্লিক কৰিলে পিটি দিলে ওলাই যায় ন এইটো কি টেষ্টি ফুচকাকেইটা অলপ বেলেগ টাইপৰ ভাল লাগিলে খাই যিকেইটা টেঙাখাটাত খাইছিলোঁ সেইকেইটা মুখৰ সোৱাদটো বেলেগ কৰি দিছিলে তো ইয়াত খাই আকৌ আগৰ সোৱাদ আহি গ'ল তো ভাল লাগিলে যদি আহে এছাই অফিচৰ অকণমান আগত য'ত হেৰি মথাৰিলৈ উঠিব পাৰে ন তাতে আছে এইটো খুব সম্ভৱ নতুনকৈ আহিছোঁ চাগে আগতে আহিছে দেখা নাই ভাল লাগিলে আপোনালোকেও আহি সোৱাদ ল'ব এতিয়া আমি আকৌ যাত্ৰা আৰম্ভ কৰিম ৰিটাৰ্ণ হৈছোঁ প্ৰায় দুলীয়াজানা পাব হৈ গৈছে দুলীয়াজান পাম আহিছে এইখন কথাই কথা বুলি কয় খুব ভাগৰ ৰাখিছে স্কুটি চলাই চলাই ভোকো লাগিছে একো খোৱা নাই দেখিছিলে যে আমি অকণ ফুচকা আৰু আইচক্ৰীম আৰু খালোঁ গলা
গধূলি সময় গাড়ি পুরা ভিড়। গাইজ আহি পালো, আহি পাই আন্ধাৰো হ'ল, দিনটো একো খোৱা নাই, একো খোৱা নাই মানে ভাত জাতীয় একো খোৱা নাই, পেট ভৰা। অঁ ভাত খালোঁ সোনকালে, ভাত খাই এতিয়া বিচনাত ভাগৰ লাগিছে, ভাবিলোঁ ভিডিঅ'টো সামৰি লওঁ। তেওঁ আজি ডিব্ৰুগড় গ'লোঁ, কি কি কৰিলোঁ, কেনেকৈ গ'লোঁ তাকে দেখালোঁ। আজি এইলৈ মই ভিডিঅ'টো ইমানটা সামৰণি মাৰিছোঁ। সকলোকে গুড নাইট, ভাল লাগিলে লাইক কৰিব, শ্বেয়াৰ কৰিব, কমেণ্ট কৰিব, আৰু যিসকল নতুন তেওঁলোকে চেনেলটো সাবস্ক্রাইব কৰি দিব। বাই বাই, গুড নাইট।